নমস্কাৰ বন্ধুসকল, এটা অন্য ভিডিঅ' লৈ পিনি আজি মোৰ মঞ্চলৈ আপোনালোকক সকলোকে আদৰণি জনালোঁ। আজি হৈছে 12 ছেপ্টেম্বৰ, আজি 1 বজাৰ পৰাই খেল আৰম্ভ হৈছে। আজি টোটেল 3খন খেল হৈছে আৰু প্ৰথমখন খেল আজি ফাৰ্ষ্ট ৰাউণ্ডৰ শেষৰ খেল হ'ব আৰু বাকী 2খন ছেকেণ্ড ৰাউণ্ডৰ খেল হ'ব। গতিকে এই ভিডিঅ'ৰ যোগেদি অকল মই আপোনালোকক ফাৰ্ষ্ট ৰাউণ্ডৰ খেলখনে দেখুৱাম। আজি ফাৰ্ষ্ট ৰাউণ্ডত আছে 15 নং শান্তিপুৰ, তেওঁলোকে হালধীয়া জাৰ্চি পিন্ধিছে, আৰু আনফালে আছে বেতনী পথাৰ, তেওঁলোকে নীলা জাৰ্চি পিন্ধিছে। তেওঁলোকে দুয়োটা দলেই এগল এগল দিবলৈ সক্ষম হৈছে আৰু বাকী তেওঁলোকৰ ৰিজাল্টটো প্লাণ্টিকৰ যোগেদি হ'ল। আপোনালোকে চাওকচোন, একেবাৰে শেষত ইয়াৰ ৰিজাল্টটো পাই আছে। গছত শেষত প্লাণ্টিকৰ যোগেদি জয়ী হ'ল আমাৰ 15 নং শান্তিপুৰ হালধীয়া জাৰ্চি পিন্ধা টীমটো। বাকী 2খন খেলো আহি আছে লাহে লাহে। তেতিয়ালৈকে আপোনালোক সকলোকে এতিয়া বাই বাই, থেংক ইউ।